তেজাক ধুমুহাই তছনছ করিলে ঘর। কণমানি পোয়ালিসহ গৃহহারা হল জাক জাক বগলি। এয়া কলিয়াবৰৰ দৃশ্য। সাগরীয় ঘূর্ণীর রিমালর সংহারত উভালি পড়িল বহু গছ। কলিয়াবৰৰ গুমুঠা গাঁৱত বাঁহ গছ তামোল গছ উভালি পড়ি আঘাতপ্রাপ্ত পঞ্চাশতকৈ অধিক বগলি পোয়ালি। বগলির বহু কণী নষ্ট হওয়ার লগতে কেইবাটাও বগলি পোয়ালির মৃত্যু হয়। বিগত কেইবা বছর ধরে গুমুঠা গাঁৱৰ বাঁহ গছত আশ্রয় লৈ আছিল কেইবা হাজার বগলিয়ে। ধুমুহার পিছতে বাতৰি সংগ্রহ কৰিবলৈ গৈ কলিয়াবৰৰ কেইজনমান সংবাদকর্মীয়ে উদ্ধার করিলে আঘাতপ্রাপ্ত বগলি সমূহ। আমাৰ ইয়াত বহুত দিনৰ পৰা ইয়াতে বাস কৰি আছিলে, আজি বতাহ ধুমুহাই বহুতো ক্ষয় ক্ষতি কৰি দিলে। বাঁহৰ গছৰ পোৱালি ছোৱালী কণী চনি যি য'ত আছে সব ভাগি পৰি পৰিছে। উদ্ধাৰ কৰা বগলীৰ লগতে বগলীৰ পোৱালিকেইটা চিকিৎসা প্ৰদানৰ বাবে চমজাই দিয়ে পশু চিকিৎসকক। পশু চিকিৎসক সুৰজ প্ৰতিম কাকতীয়েও আঘাতপ্ৰাপ্ত বগলী আৰু পোৱালিকেইটাক তাৎক্ষণিকভাৱে প্ৰদান কৰে চিকিৎসা। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।